সুধিব খুজিছো যে মন্ত্রী মহোদয় আপোনাৰ কাষলৈ আহিছো কথাটো হলে প্রায় নিয়মীয়া এই শব্দটোৰে কি খুচাব খোজা হৈছে সরকারে কি করব খুঁজিছে টেটত উত্তীর্ণ এই সকল লোকক লৈ কি করব খুঁজিছে প্রায় নিয়মীয়ার তাৎপর্য আপোনাৰ মতে কি তেওঁলোক যিদিনাখন মোৰ ঘৰলৈ আহিছিল সেইদিনাখন মোৰ দেউতাৰ শ্রাদ্ধ আছিল শ্রাদ্ধৰ মাজতো মোক ৰেহাই দিয়া নাই তেওঁলোকে আহি এক প্রকার মোক ঘেরাও করে মোৰ পৰা কথাকেইটা জানিব বিচাৰিছে তো মই শ্রাদ্ধৰ মাজত আছো তারপর তেতিয়া মই স্পষ্টভাবে কৈছো যে নিয়মীয়া আৰু প্ৰায় নিয়মীয়া এই দুইটাটো বেলেগ বেলেগ শব্দ ঠিক তেনেকৈ সম্পূর্ণ আৰু প্ৰায় সম্পূর্ণ বুলি কলে দুইটাৰ মাজ শব্দৰ মাজত পার্থক্য আছে এতিয়া সরকারের যখন ঠিকাভিত্তিক শিক্ষক আসলে সেই ঠিকাভিত্তিক শিক্ষক সকলের সমস্যা সমাধান করার কারণে আমার মাননীয় মুখ্যমন্ত্রী যেটা শিক্ষামন্ত্রী আসিল যা সরকারের দিনত তেখেতে এক মহানুভবতারে তেখেতে এক বহুত বলিষ্ঠ পদক্ষেপেরে এই সকল শিক্ষকের চাকরি 60 বছরলৈ সুনিশ্চিত করলে আমি নিয়মীয়া চাকরি বলে কলে ঠিকাভিত্তিক চাকরি এবছর দেড় বছর কোনো একটা নির্দিষ্ট পিরিয়ডের কারণে এখন কন্ট্রেক্ট বা এখন একটা কন্ট্রেক্ট করে লওয়া হয় কিন্তু সেই কন্ট্রেক্টর 60 বছর বয়স অর্থাৎ অন্য চাকরিয়াল সকলেরও 60 বছর বয়সলকে চাকরি থাকে এওঁলোকৰো চাকরি 60 বছর বয়সলকে থাকিব সেই সিদ্ধান্তটো দি গল আর সেটো সেই মর্মে তেওঁলোকে চুক্তিও সহি করলে দ্বিতীয় ঘটনাটো হল যে তেওঁলোকে যি দরমহা পায় সেই দরমহা সমহারত অর্থাৎ নিয়মীয়া শিক্ষকসকলে যি হারত দরমহা পায় সেই দরমহাও তেওঁলোকে পাব কিন্তু তেওঁলোকর আরম্ভণিটোই ঠিকাভিত্তিক গতি আরম্ভণিটো যেহেতু ঠিকাভিত্তিক তেওঁলোকর লগত সেই টেকটো থাকিবই যে তেওঁলোক কনটেক্সুয়াল টিচার তেওঁলোক নিয়মীয়া শিক্ষক নহয় কিন্তু তেওঁলোকর প্রতি যিখিনি তেওঁলোকক দরমহা দিয়া বা তেওঁলোকর চাকরির সুনিশ্চিতি প্রদান করা সেইটো 60 বছরলৈকে করে দিয়া হল সেই কারণে কোৱা হয় প্রায় নিয়মীয়া কথাখিনি ইমানে ঠিক আছে মই আৰু এটা কথা আপোনাক সুধিব খুজিছো যে শিক্ষক সমাজও আছে তেওঁলোকেও আপোনাক সুধিব আপুনি নিশ্চয় যদি সম্ভব হয় উত্তর দিব বলে মই আশা রাখিছো কিন্তু তার প্রাক্ষণত মই কেইটামান বিশেষ বিষয় সুধিব খুজিছো যে মই কৈছোঁ আরম্ভণিতে যে ডক্টর হিমন্ত বিশ্ব শর্মা যেটা ভারতীয় জনতা পার্টিত তেখেতে যোগদান করে নির্বাচনী প্রচার 2016 যেটা চলাইছিল তেতিয়া তেওঁ এটা কথাই কৈছিল যে টেটত উত্তীর্ণ স্বচ্ছতাৰে যিহেতু এই সকল শিক্ষক শিক্ষয়িত্রী তেওঁলোকে স্বচ্ছতাৰে উত্তীর্ণ হল নিকা এক মাধ্যমেৰে তেওঁলোক আহিল শিক্ষকতাৰ দৰে মহান বৃত্তিত নিয়োজিত হবলৈ সুবিধাখন পালে তেওঁলোকে তেতিয়া তেওঁ কৈছিল যে এই সকলৰ কাৰণ এই সকলৰ যি ধৰণে স্বচ্ছ আৰু নিকাভাৱে পালে তেওঁলোকৰ চাকৰি নিয়মীয়াকৰণ ফাৰ্ষ্ট প্ৰায়ৰিটি হ'ব প্ৰথম তেওঁৰ কৰ্তব্য হ'ব দায়বদ্ধ হ'ব তেওঁ সেই কথাখিনি তেওঁ উল্লেখ কৰিছিল আৰু কৈছিল যে প্ৰথমখন কেবিনেটতে এইখিনি কাম কৰা হ'ব প্ৰথমখন কেবিনেটত 2016 চনত যেতিয়া প্ৰথম চৰকাৰ গঠন হৈছিল তাৰ পূৰ্বে তেওঁ কৈছিল কিন্তু আজিলৈ সেইখিনি নহ'ল ৰাজনৈতিক প্ৰতিশ্ৰুতিটো কিন্তু অখাৰ হৈ থাকিল এই কথাখিনি তেখেত শিক্ষামন্ত্ৰীও থাকিল আৰু অৱশ্যে আজি তাৰিখত তেখেতৰ আৰু এটা মন্তব্য আছে মই সেয়াও দেখুৱাবলৈ যত্ন কৰিম কিন্তু তাৰ প্ৰাক্ষণত আপোনাক সুধিব খুজিছোঁ যে এই কি কোনো এনেধৰণৰ ব্যৱস্থা নাই নেকি যে এওঁলোকক আজি তারিখত আমি নিয়মীয়া কারণ যেটু কাম হয়ে আছে বেলেগ বেলেগ রাজ্য দুই এখনত আরম্ভ হয়েছে আমি ইয়াত করব নোৱাৰো নেকি সেই আইন বা সেই ব্যবস্থা নাই নেকি সব প্রথম কথাটো হল টেট শিক্ষক বলে আমার একটা বেলেগ শিক্ষকর ক্যাটেগরি আমার নাই টেটটো একটা কোয়ালিফিকেশন যেতিয়ার পর টেটটো প্রবর্তিত হয়েছে টেট কোয়ালিফাইড টিচারকে নিযুক্ত করা হয়েছে আগত যে সকল টিচার নিযুক্ত হয়ে গেল তিসকলে টেট কোয়ালিফাইড নহয় তেওঁলোক নহল কিন্তু এতিয়া যিখিনি সরকারে আমি বিএডটো বা প্রাইমারি শিক্ষকর ক্ষেত্রে ডিএলএড যেটা একটা প্রফেশনেল কোয়ালিফিকেশন সেটা হব লাগে বলে কৈছো এতিয়া মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ায় যেতিয়া নিয়মীয়ার কথা কৈছিলে তেওঁ এই প্রায় নিয়মীয়ার কথা নিয়মীয়াকরণের কথা কৈছে প্রায় নিয়মীয়াকরণ এতিয়া যিটো বস্তু আরম্ভণিতে একটা ঠিকাভিত্তিক আরম্ভ হল সময়টো বাগৰি গল কিন্তু তেওঁলোকৰ চাকৰিৰ গ্যারান্টিটো অসম সরকারে প্রদান কৰিলে মানে এইটো নিয়মীয়াকরণ হলে এক প্রকার কিন্তু সম্পূর্ণ নিয়মীয়াকরণ সেইকাৰণে নহয় আর সেইকাৰণে প্রায় শব্দটো ইয়াত প্রযোজ্য হৈ আছে তাৰমানে কোনো ব্যৱস্থা নাই সময়খিনিটো মই ঘূৰাই আনিব নোৱাৰো অতীতত যিটো হৈ গল সেইটো হৈ গল
এতিয়া তাক মই আৰু নতুনকৈ তাক ৰেগুলাৰাইজেশ্যন কৰা তেনেকুৱা কোনো বিধি ব্যৱস্থা আমাৰ ৰুলত বা আইনত তেনেকুৱা কোনো বিধি ব্যৱস্থা নাই কোনো ব্যৱস্থা নাই কোনো সমাধান নাই কোনো ব্যৱস্থা নাই ভাৰাক্ৰান্ত মই কৈছোৱে যে এই গোটেই বিষয়টো অতি সংবেদনশীল বহু দিশ আমি ইয়াত চালি জাৰি চাব লাগিব চৰকাৰী শিক্ষা খণ্ডৰ পয়া লগা স্বৰূপৰ প্ৰসংগ কিমান বা বাতৰি কিমান অনুষ্ঠান আমি কৰি আহিছো সেয়া আপোনালোকেও জানে আপোনালোককো আমি বহু কথা অৱগত কৰোঁ সৌসিদিনা ডক্টৰ ননিগোপাল মহন্ত ডাঙৰীয়া আহোঁতেও এই কথাখিনি আমি বিনিময় কৰিছোঁ আপুনি আহোঁতেও বিনিময় কৰিছোঁ এতিয়া কথাটো হ'ল যে এওঁলোকক যি ধৰণৰ কথা এটা কোৱা হ'ল যে বয়সৰ কথাটো এই কথাটো এওঁলোকক কিন্তু দুখ দিছে অন্তৰত দুখ দিছে যে এওঁলোকে বেলেগ চাকৰি বিচাৰক আপোনালোক অভিভাৱক সমাধান সূত্ৰ আপোনালোকে বাহিৰ কৰিব লাগিব সেই কথাখিনিয়ে কিন্তু এওঁলোকক যথেষ্ট দুখ দিছে আৰু আপুনি কৈছিল যে যদি জানি শুনি এই প্ৰক্ৰিয়াটোৰ মাজলৈ অহাটোৱে ভুল সেই কথাও আপুনি কৈছে ইমান সুন্দৰ সেৱা আগবঢ়াই আছে এওঁলোকে শিক্ষা ব্যৱস্থাটোৰ উত্তৰণ আমিও দাবী জনাব পৰা এটা অৱস্থাত আছোঁ যে আপোনালোকে ভাল কৰক কিন্তু এওঁলোক সমস্যামুক্ত হ'ব লাগিব আকৌ কৈছোঁ কিন্তু এওঁলোকৰ অন্তৰত এই কথাখিনিয়ে গভীৰভাৱে তেওঁলোকক দুখ দিছে সেই কথাটো সন্দৰ্ভত মই আপোনাৰ পৰা প্ৰতিক্ৰিয়া জানিব খুজিছোঁ তেওঁলোকে কোনো কথা নাই তেওঁলোকে এটা ঠিকাভিত্তিক চাকৰিত যোগদান কৰিছে এতিয়া বহু ঠিকাভিত্তিক চাকৰিত যোগদান কৰা ব্যক্তিয়ে পৰৱৰ্তী সময়ত তেওঁলোকে বেলেগ বেলেগ চাকৰিতো তেওঁলোকে যোগদান কৰিছে যেতিয়া তেওঁলোকে এটা প্ৰক্ৰিয়াৰ মাজত তেওঁলোকে পৰীক্ষা পাছ কৰিছে ইণ্টাৰভিউ পাছ কৰিছে কৰি পেলাই তেওঁ এটা প্ৰক্ৰিয়াৰ মাজত তেওঁলোক বেলেগ চাকৰিত গুচি গৈছে কেতিয়াবা এ চি এছ বিষয়া এজন তেওঁ এ পি এছ চি পাছ কৰি এ চি এছ হ'ল তাৰ পাছত আকৌ তেওঁ পৰীক্ষা দি পেলাই তেওঁ কেতিয়াবা ইউ পি এছ চি পাছ কৰি তেওঁ আই এছ অ' হৈ যায় গতিকে সেই সুযোগ সুবিধাবিলাক যেতিয়ালৈকে বয়সে এলাউ কৰে সেই সুযোগ সুবিধাবিলাক আমাৰ বিভিন্ন প্ৰাৰ্থীসকলৰ কাৰণে থাকে মই সেই কথাটোৱে কৈছিলোঁ যে এই সুযোগ এইটোত যিহেতু সোমাই আপুনি ইয়াতে নিগাজী হৈ থাকিলে যিটো কৰিব চৰকাৰখনে কৰিব পৰা যিমানখিনিলৈকে কৰিব পাৰে সিমানখিনিলৈকে চৰকাৰে কৰিছে বিয়ণ্ড ডেট সেইটো পইণ্টৰ মানে আৰু আগুৱাই যাব চৰকাৰখনে নোৱাৰে চৰকাৰখনৰ আইনগত বিধিগত বাধা আছে গতিকে যিখিনিলৈকে পাৰে সেইখিনিলৈকেতো চৰকাৰ আগুৱাই গ'লেই ঠিক আছে মই বিধিগত বাধাৰ কথাটো মই আকৌ আপোনাক দেখুৱাব লাগিব উপায় নাই এইখন ভিজন ডকুমেণ্টৰ এটা প্ৰতিলিপি ইয়াত এই অন্তিম দফাটো ইয়াতে উল্লেখ আছে যে যিসকল কণ্ট্ৰেকচুৱেল ঠিকাভিত্তিক টেট শিক্ষক আপোনালোকেই নামকৰণ কৰিছে আচলতে টেট শিক্ষক তেওঁলোকক নিয়মীয়া কৰা হ'ব ইয়াত স্পষ্টভাৱে উল্লেখ কৰা আছে যে ছাৰ্ভিচেছ অৱ কণ্ট্ৰেকচুৱেল টেট টিচাৰ্ছ উইল বি ৰেগুলাৰাইজড গতিকে এই কথাটো আমি লিখা নাই আপোনালোকৰ যিসকল দলৰ নেতা তেওঁলোকে লিখিছে মই ইয়াত লিখি দিবলগীয়া কথাই নহয় বাৰু মই এইখিনি কথা বাদ দিলোঁ ভিজন ডকুমেণ্টৰ প্ৰসংগটো কথা বাদেই দিলোঁ 2016ত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কথাটোও ক'লোঁ তাৰ লগে লগে সেই সময়ত আপুনিও জানে যে ষ্টেট পুল যিসকল শিক্ষক সেই সময়ত যিসমূহ পদ খালী আছিল নিয়মীয়া কৰি তেওঁলোকক সেই পদসমূহত তেওঁলোকক সম্পৃক্ত কৰি নিয়মীয়া কৰা হ'ব এই প্ৰসংগটো আছিল এই কথাখিনি আপুনিও নিশ্চয় জানে গতিকে বিষয়টো যথেষ্ট সংবেদনশীল পেগু ডাঙৰীয়া আৰু লগতে এই যিটো অৰ্ডাৰ 1 জুলাই 2020 চনৰ ইয়াত যিবোৰ কথা আছে সেইখিনিও যথেষ্ট তাৎপৰ্যপূৰ্ণ গতিকে আমি কি ভাবিম গোটেই বিষয়টোক লৈ আচলতে সদিচ্ছাৰ অভাৱ ঘটিছে ৰাজনীতিকৰণ হৈছে প্ৰতিশ্ৰুতি ৰক্ষা কৰিব পৰা নাই নে প্ৰতিশ্ৰুতি ৰক্ষা কৰিবলৈ যাওঁতে আপোনালোকে ক'ৰবাত উজুতি খাবলগীয়া হৈছে ভাবিবলগীয়া হৈছে কি হৈছে আচলতে এনেকুৱা নহয় সকলো বিষয়ৰে এটা ইমপ্লাইড মিনিং থাকে সকলো প্ৰশ্নৰ সকলো বিষয়ৰ এটা ইমপ্লাইড মিনিং থাকে যেতিয়া ঠিকাভিত্তিক কৰ্মচাৰীৰ ক্ষেত্ৰত নিয়মীয়াকৰণৰ কথা ক'ব তাৰ ইমপ্লাইড মিনিংটো এইটোৱেই যে ঠিকাভিত্তিক তেওঁলোকৰ 60 বছৰলৈকে তেওঁলোকৰ চাকৰিৰ গেৰাণ্টি চৰকাৰখনে কৰি দিব সেইটোৱেই তাৰ ইমপ্লাইড মিনিং তেওঁলোকে বাকী নিয়মীয়া শিক্ষকৰ নিচিনাকৈ সমহাৰত দৰমহা পাব সেইটোৱেই তাৰ ইমপ্লাইড মিনিং আৰু সেই ইমপ্লাইড মিটিং মতে চৰকাৰখনে যিটো কথা কৈছিল সেই প্ৰতিশ্ৰুতিটো পালন কৰিছে শিক্ষামন্ত্ৰী মহোদয় এটা 60 বছৰলৈ চাকৰি আপোনালোকে বৃদ্ধি কৰিলে ঠিকেই 60 বছৰলৈ এওঁলোকৰ চাকৰি থাকিব আপোনালোকে এটা নিৰাপত্তা প্ৰদান কৰিছে তেওঁলোকক চাকৰি নিৰাপত্তাটো কিন্তু সুবিধাৰ ক্ষেত্ৰত সমস্যা কেতবোৰ আছে সুবিধা এনেধৰণৰ কথা যে 60 বছৰলৈ আজিৰ তাৰিখত সকলোৱে আমি জানো যে যিসকল নিয়মীয়া শিক্ষক এই 60 বছৰলৈ যাৰ যাৰ চাকৰি তাৰ মাজত দুৰ্ভাগ্যক্ৰমে যদি কোনো শিক্ষকৰ তেওঁলোকৰ মৃত্যু হয় তেওঁলোকৰ পৰিয়ালে
সেই ষাঠি বছৰলৈ দা দৰমহাৰ পৰা আৰম্ভ কৰি এইখিনি সুবিধা পাই থাকিব আৰু আৰোপীৰ ইত্যাদিৰ সুবিধাও তেওঁলোকে পাব নহয় জানো গতিকে সেইখিনি তেওঁলোকে পাব কিন্তু এওঁলোকৰ ক্ষেত্ৰত মাত্ৰ পাঁচ লাখ টকাৰ এটা এককালীন সাহায্যৰ বাহিৰে আন একো নাই গতিকে এই চাকৰিটোক লৈ বা এই বৃত্তিটোক লৈ একেই শিক্ষক একেই সেৱা হয়তো ক'ৰবাত তেওঁলোকৰ আমি ক'বই লাগিব যে তেওঁলোক যিহেতু স্বচ্ছভাৱে আহিছে তেওঁলোকৰ শিক্ষা প্ৰদানৰ যিটো আৰু নতুন নতুন যুৱক যুৱতী সকলো ওলাই আহিছে তেওঁলোকৰ যিটো শিক্ষা প্ৰদানৰ মান সেই ক্ষেত্ৰতো আমি হয়তো কোনোবাখিনিত আমি তুলনা কৰি চাব পাৰোঁ তেওঁলোক আজি দহ বছৰ নিয়োজিত হৈ আছে কিন্তু কথাটো হ'ল যে এওঁলোকে সেই সুবিধাখিনি নিয়মীয়া শিক্ষকসকলে যি ধৰণে শিক্ষা প্ৰদান কৰে যি ধৰণে তেওঁলোকে ছাত্ৰ ছাত্ৰীক পঢ়ুৱায় এওঁলোকেও তাতকৈ ব্যতিক্ৰম হয়তো নকৰে এওঁলোকেও খুব ভালকৈয়ে তেওঁলোকক একেধৰণেই যত্ন ল'ব পৰা এটা অৱস্থাৰ মাজত আছে কিন্তু সুবিধাখিনিৰ ক্ষেত্ৰত এওঁলোকৰ ক্ষেত্ৰত তাৰতম্য আহিছে এইকাৰণে নিয়মীয়া প্ৰায় নিয়মীয়া এই শব্দটোৰ এই শব্দ দুটাৰ কাৰণে গতিকে এওঁলোকৰ ক্ষেত্ৰত সেই বিধি ব্যৱস্থাসমূহ কেনেধৰণে হ'ব আলোচনা একেবাৰে হোৱাই নাই নেকি এই বিষয়টোক লৈ এনেকুৱা যিখিনি বিষয় আছে সেই বিষয়খিনি চৰকাৰে পৰীক্ষা নিৰীক্ষা কৰি সহানুভূতিৰে এই বিষয়বিলাক আলোচনা বিবেচনা কৰিব না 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 সহানুভূতি সহানুভূতি কিয় এওঁলোকেতো সেৱা আগবঢ়াইছে এওঁলোকৰ প্ৰাপ্য নহয় নেকি এইখিনি এওঁলোকৰ অধিকাৰ নহয় নেকি সহানুভূতি কিয় চৰকাৰে দেখুৱাইছে এওঁলোকে কাম কৰিছে এওঁলোকে ছাত্ৰ ছাত্ৰীক পঢ়ুৱাইছে সহানুভূতি কিয় প্ৰাপ্য কিয় আমি ক'ব নোৱাৰোঁ প্ৰাপ্য অধিকাৰ বুলি কিয় ক'ব নোৱাৰোঁ চক এই চাকৰিখিনিৰ আৰম্ভণি আছিলে এইখিনি ঠিকাভিত্তিক চাকৰি এটা চুক্তি কৰা হৈছিল যে এই চুক্তি মতে তেওঁলোকৰ চাকৰি এইটো অস্থায়ী চাকৰি বহু চাকৰি যিখিনি সমগ্ৰ মানে কি কয় সমগ্ৰ শিক্ষা অভিযান তো আমি অভিযান শব্দটোৰ মিছন শব্দটোৰ কথা আমি জানো যে নেশ্যনেল মানে আমাৰ যি নেশ্যনেল হেলথ মিছন আছে সমগ্ৰ শিক্ষা মিছন আছে এইটো এটা মিছন সেই মিছন মিছন কেতিয়াও অনিৰ্দিষ্টকাললৈ নাথাকে মিছনটো কেতিয়াও সি এটা নিৰ্দিষ্ট সময়সীমাৰ কাৰণে এটা নিৰ্দিষ্ট এচিভমেণ্টৰ কাৰণে গতিকে সেই নিৰ্দিষ্ট এচিভমেণ্টৰ কাৰণে যি ঠিকাভিত্তিক চাকৰি আছিল আমি যদি আৰম্ভণিতে এবছৰৰ কাৰণে ঠিকাটো ঠিকাভিত্তিক চাকৰিটো চুক্তিবদ্ধ হৈছিলোঁ এতিয়া তাক ষাঠি বছৰলৈকে এক্সটেণ্ড কৰি দিয়া হ'ল ইয়াৰ অৰ্থ ইয়াৰ মাজত যদি ক'ৰবাত মিছনটো বন্ধ হয় তাৰ গোটেই দায় দায়িত্ব অসম চৰকাৰে ল'ব এইখিনি কৰাটো অসম চৰকাৰখনৰ বহুত ডাঙৰ মই ভাবোঁ যে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ বহুত ডাঙৰ মহানুভৱতা বহুত ডাঙৰ দায়বদ্ধতা তেওঁলোকে পালন কৰিছে ষাঠি বছৰলৈকে তেওঁলোকৰ দায়িত্ব লৈছে এতিয়া মিউচুৱেলখিনি শেষ হৈ যোৱাৰ পাছত আমাৰ নতুন শিক্ষক নিযুক্তি হ'ব এতিয়া এই নতুন যে শিক্ষক নিযুক্তি হ'ব তেওঁলোক নিৰ্দিষ্ট খালী পদৰ বিপৰীতে তেওঁলোকৰ নিৰ্দিষ্ট হ'ব এতিয়া সেই খালী পদটো মই বদলিকৰণৰ জৰিয়তে যদি আগতীয়াকৈ মই ফিল আপ কৰি দিওঁ তেনেহ'লে নতুন নিযুক্তজনে ক'ত তেখেতক মই নিযুক্তি দিম সেইটো এটা গৰমিল হ'ব এতেকে মিউচুৱেল ট্ৰেঞ্চফাৰৰ পাছত আমি নতুন নিযুক্তিখিনি সম্পূৰ্ণ কৰিম নতুন নিযুক্তিৰ পাছত আমি যিটো টিচাৰ আমি ৰেচনেলাইজেশ্যন কৰাৰ কথা বিবেচনা কৰিছোঁ ৰেচনেলাইজেশ্যনটো কৰিম তো এনেধৰণে আমি এটা ৰোডমেপ তৈয়াৰ কৰি আমি প্ৰণালীবদ্ধভাৱে কাম কৰিছোঁ আৰু প্ৰণালীবদ্ধভাৱে আমি শিক্ষকসকলৰ সমস্যাবিলাক আমি ধাপে ধাপে সমাধান কৰাৰ কাৰণে কাম কৰি গৈছোঁ কিছু সময় দিলে আমি সমস্যাবিলাক সমাধান কৰিব পাৰিম এতিয়া বাকী বাদ দিয়ক বেংকৰ ঋণ পৰ্যন্ত এওঁলোকে লাভ কৰিবলৈ সক্ষম হোৱা নাই এই সমস্যাসমূহ কিদৰে সমাধান হ'ব কি পথ আপোনালোকে বাহিৰ কৰিব তেওঁলোক সেইবিলাক সৰু সমস্যা সেইবিলাকৰ কাৰণে আলোচনালৈ আহিলে আমি বেংকৰ লগত কথা পাতিব সমস্যা আমাৰ ঘৰ আঁচনি যাতে প্ৰত্যেক কৰ্মচাৰী শিক্ষকে সেই আঁচনিৰ জৰিয়তে বেংকৰ পৰা লোন পাব পাৰে তাৰ কাৰণে চৰকাৰখনে যেনেকুৱা সহায় সহযোগিতা আগবঢ়াব লাগে আগবঢ়াব ঠিক আছে মই আপোনাৰ পৰা শেষত জানিব খুজিছোঁ যে ক'ৰবাততো শেষ হ'ব লাগিব কথাবোৰ বা এটা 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 সিদ্ধান্তটো আমি উপনীত হ'ব লাগিব কেনে সিদ্ধান্ত হ'ব আপোনালোকৰ পদক্ষেপ কি হ'ব কাৰণ আপোনালোকে এখোজ আগবঢ়ালে এওঁলোকে দুখোজ আগবাঢ়িব এই কথাখিনিও আমি জানো গতিকে সমাধান সূত্ৰ এটা বাহিৰ হ'বই লাগিব ক'ৰবাত কি কৰিব কেৱল আলোচনালৈ আমন্ত্ৰণ নে আপুনি অতি শীঘ্ৰেই কিবা সিদ্ধান্ত লোৱাৰ পক্ষপাতি নে এই গোটেই বিষয়টোৰ সন্দৰ্ভত আপোনালোকে কিবা আলোচনা বিলোচনা কৰি আছে আৰু তেখেতসকলেও আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত ছাত্ৰ ছাত্ৰীসকলৰ স্বাৰ্থৰ কথাটো তেখেতসকলকো মই চিন্তা কৰিবৰ কাৰণে মই মোৰ ফালৰ পৰা বিনম্ৰ অনুৰোধ এটা জনাইছোঁ যিখিনি কাম চৰকাৰে কৰিব পৰা কাম চৰকাৰে সেইখিনি কৰিব চৰকাৰখন দায়বদ্ধ চৰকাৰ ছাত্ৰ ছাত্ৰীৰ কাৰণেও দায়বদ্ধ শিক্ষকৰ কাৰণেও দায়বদ্ধ সকলো কৰ্মচাৰীৰ কাৰণে দায়বদ্ধ আৰু একেটা সময়তে এই চৰকাৰখন চাকৰি নকৰা খেতিয়কসকল সাধাৰণ নাগৰিকসকলৰ প্ৰতিও দায়বদ্ধ আমি কাকো
কোনো ধৰণে আমি মানে ক্ষতিগ্ৰস্ত কৰিব নালাগে আৰু শিক্ষা ব্যৱস্থাটোক আমি খুব এটা শৃংখলিত ব্যৱস্থা কৰিব বিচাৰিছোঁ ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতি আমাৰ দায়বদ্ধতা যিটো আৰু সেই দায়বদ্ধতাটো চৰকাৰ শিক্ষক সমাজেও সেইটো সুন্দৰকৈ পালন কৰিলে আৰু বাকী সমস্যাখিনি আমি আলাপ আলোচনাৰ মাজেৰে আমি সমাধান কৰিম।